ভিজিটৰ কাৰণে আমি যথেষ্ট ইয়াত চিকিউৰিটি এৰেঞ্জমেণ্টটো লগাই দিছোঁ। বিভিন্ন ডিষ্ট্ৰিক্টৰ পৰা আমাৰ ফৰ্চগৰাকী ইয়াত আমি পাইছোঁ। আমি প্ৰায় যথেষ্ট এছ পি ৰেংকৰ অফিচাৰ ধৰি বহুতখিনি কনষ্টেবললৈকে আমি ইয়াত ডিপ্লয় কৰিছোঁ। মহিলা পুলিচ আমাৰ ইয়াত চাফিচিয়েণ্ট ইয়াত আছে। গোটেই ইলাকাত আমি ট্ৰাফিক ডাইভাৰ্জন প্লেন ধুনীয়াকৈ বনাই দিছোঁ। গোটেই আমাৰ যিমান চিকিউৰিটি প্লেন আছে, আমাৰ ডি জি পি ছাৰ আৰু লগতে এডিশ্যনেল ডি জি পি লং আণ্ডাৰ আৰু এডিশ্যনেল ডি জি পি চিকিউৰিটি ছাৰ আৰু ছুপাৰভিজনৰ আণ্ডাৰত আৰু লগতে আমাৰ ডি আই জি তিনিচুকীয়াৰ আণ্ডাৰত ছুপাৰভিজনৰ আণ্ডাৰত সেইটো চলি আছে। ইয়াত বিভিন্ন ডিষ্ট্ৰিক্টৰ পৰা অহা মানুহৰ ডিপ্লয়মেণ্ট প্ৰত্যেক ঠাইত যিমান যেনেকুৱা কয় এছ পি জিৰ আণ্ডাৰত লোক লাগি আমি সেইটো কৰি আছোঁ। কিমানমান হ'ব নাই যথেষ্ট আছে আমাৰ কাৰণে, যিমান চাফিচিয়েণ্ট আছে তাৰকে বেছিহে আমি ডিপ্লয়মেণ্ট চিকিউৰিটি ইয়াত ষ্ট্ৰংভাৱে দিছোঁ। আৰু আমি আশা কৰোঁ যে এই পি এম প্ৰগ্ৰামটো ধুনীয়াকৈ ইয়াত পাৰ হৈ যাব লাগে। পি এমৰ টাইমিংটো এতিয়ালৈকে ফিক্স হোৱা নাই।